নমস্কাৰ, মোৰ নাম প্ৰিয়াংকু দত্ত। মই বাহনা মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ পঞ্চম ষাণ্মাসিকৰ ছাত্ৰ। মই আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে মানৱ অধিকাৰৰ দ্বিতীয় প্ৰজন্ম অধিকাৰ। মানৱ অধিকাৰসমূহ তিনিটা শ্ৰেণী বা প্ৰজন্মত ভাগ কৰা হৈছে, প্ৰথম প্ৰজন্ম অধিকাৰ, দ্বিতীয় প্ৰজন্ম অধিকাৰ আৰু তৃতীয় প্ৰজন্ম অধিকাৰ। ইয়াৰে দ্বিতীয় প্ৰজন্ম অধিকাৰসমূহ সমতাৰ ওপৰত প্ৰতিষ্ঠিত। এই প্ৰজন্ম অধিকাৰসমূহ মূলতঃ সামাজিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক প্ৰকৃতিৰ। এই অধিকাৰৰ যোগেদি সমাজৰ সকলো লোককে সমান সুযোগ সুবিধা প্ৰদান কৰি সমতা প্ৰতিষ্ঠা কৰা হয়। ৰাষ্ট্ৰসংঘ জন্ম হোৱাৰ পাছত বিশ্ব সমাজৰ পৰা অসমতা দূৰ কৰি সমতা প্ৰতিষ্ঠা কৰাৰ বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰা হৈছে। ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰা সাৰ্বজনীন মানৱ অধিকাৰ ঘোষণা পত্ৰ আৰু অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক অধিকাৰ চুক্তিপত্ৰ দুখনে ইয়াৰ স্পষ্ট আভাস দিয়ে। এই চুক্তিপত্ৰৰ জৰিয়তে ব্যক্তিক প্ৰদান কৰিব বিচৰা অধিকাৰসমূহ হ'ল নিজৰ পচন্দ অনুযায়ী সুবিধাজনক অৱস্থাত কাম কৰা অধিকাৰ, শ্ৰমিক সংগঠন গঠন কৰা, সামাজিক নিৰাপত্তা, খাদ্যবস্তু, বাসস্থানৰ অধিকাৰ, জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰাৰ অধিকাৰ, স্বাস্থ্যৰ অধিকাৰ, শিক্ষাৰ অধিকাৰ, সাংস্কৃতিক অধিকাৰ ইত্যাদি। মানৱ অধিকাৰৰ দ্বিতীয় প্ৰজন্ম অধিকাৰসমূহ কেৱল ৰাষ্ট্ৰসংঘ উদ্যোগতে যে গঢ়ি উঠিছে এনে নহয়, ইয়াৰ পূৰ্বেও সমাজৰ সমতা প্ৰতিষ্ঠা কৰিবৰ বাবে পেৰিছ শান্তি মহাসভা আৰু ৰুজভেল্টৰ কংগ্ৰেছলৈ প্ৰেৰণ কৰা বাণীসমূহতো এই অধিকাৰৰ আভাস পোৱা যায়। 1901 চনত ৰুজভেল্টে ঘোষণা কৰিছিল চাৰিবিধ অধিকাৰ আৰু 1944 চনত ৰুজভেল্টৰ কংগ্ৰেছলৈ প্ৰেৰণ কৰা 11 নম্বৰ বাণীত অৰ্থনৈতিক নিৰাপত্তা আৰু স্বাধীনতা প্ৰদান কৰি সমাজৰ সকলো শ্ৰেণীৰ লোককে সমতা প্ৰতিষ্ঠা কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ধন্যবাদ।